এখন গাঁৱত এটা পৰিয়ালত মহেশ তাৰ পত্নী মালতী লৰা শংকৰ আৰু ভতিজী পিংকি আছিল পিংকিৰ মাক দেউতাকৰ তাই সৰু থাকোঁতেই মৃত্যু হৈছিল আৰু মালতী বৰ বেয়া স্বভাৱৰ আছিল তাই পিংকিৰ হতুৱাই গোটেই ঘৰখনৰ সকলোবোৰ কাম কৰোৱাইছিল আৰু তাই যে পিংকিক বেয়া ব্যৱহাৰ কৰে সেই কথাটো মহেশক জানিবলৈ দিয়া নাছিল মহেশৰ সন্মুখত মালতী ভাল হৈ দেখুৱাইছিল আৰু সিফালে পিংকিক ধমকি দি ৰাখিছিল তাই যদি সেইবোৰ কথা মহেশক কয় তেতিয়াহ'লে তাই পিংকিক বহুত মাৰিব এদিন পিংকিয়ে কাপোৰ ধুই আছিল আৰু তেতিয়াই তালৈ খুৰীয়েকে আৰু এসোপামান কাপোৰ আনি তাইকে ধুবলৈ কয় খুৰী মই আৰু কাপোৰ ধুব নোৱাৰো মোৰ হাতখন বৰ বিষাইছে ঐ ছোৱালী মই তোক যিখিনি কাম কৰিবলৈ দিছোঁ সেই কামখিনি কৰি মেলি সোনকালে শেষ কৰ আজি মোৰ ল'ৰা শংকৰৰ জন্মদিন এইখিনি কাম শেষ হ'লেহে তই মোক পাকঘৰত অলপমান সহায় কৰি দিব পাৰিবি সেইখিনি কৈ মালতী তাৰ পৰা গুচি আহিলে আৰু পিংকিয়ে বাকীবোৰ কাম বন শেষ কৰি খুৰীয়েকক পাকঘৰত সহায় কৰি দিবলৈ আহিল মালতীয়ে তাইৰ পিতেকৰ জন্মদিন বুলি পায়স বনাইছিল আৰু পিংকিয়ে পায়স খাই বৰ ভাল পাইছিল আৰু তাই ৰাতিপুৱাৰ পৰা একোৱেই খোৱা নাছিল খুৰী মোক পায়স খাবলৈ দিবানে ঐ ছোৱালী মই তোৰ বাবে এই পায়সখিনি বনোৱা নাই নহয় আজি মোৰ ল'ৰাটোৰ জন্মদিন তাৰ বাবেহে মই এই পায়সখিনি বনাইছোঁ খুৰী মোৰ বৰ ভোক লাগিছে আজি ৰাতিপুৱাৰে পৰা মই একোৱেই খোৱা নাই ঐ তই ইয়াৰ পৰা যা পিংকি তাৰ পৰা গুচি গ'ল আৰু ৰাতি হোৱাতে শংকৰৰ জন্মদিন বুলি সকলোৱে লুচি ঘুগুনি আৰু পায়স খালে পিংকি কলৈ গ'ল তাইকো মাতা আকৌ আচলতে তাই কেতিয়াবাই খাই বৈ আজৰি হ'ল তাই চাগে এতিয়া শুলেও পিংকিয়ে দূৰৰ পৰাই সকলোবোৰ চাই আছিল আৰু শুনি আছিল খুৰীয়ে ইমান ফাকি কথা কয় মই আজি একো খাবলৈয়ে নাপালোঁ সকলোবোৰ খোৱাৰ পাছত বাচি থকা পায়সখিনি মালতীয়ে যেতিয়া পাকঘৰলৈ থ'বলৈ আহিছিল তেতিয়াই তালৈ পিংকি আহিল মোৰ বৰ ভোক লাগিছে খুৰী পায়সখিনি মোক খাবলৈ দিয়াচোন নিদিওঁ তই এতিয়া ইয়াৰ পৰা যা মালতীয়ে পিংকিকে তাৰ পৰা পঠিয়াই দিলে আৰু বেচেৰী পিংকি ভোকতেই শুবলগীয়া হ'ল পিছদিনা ৰাতিপুৱা মালতীয়ে পায়সখিনিত জেঠি পৰি থকা দেখিলে হে ভগৱান পায়সখিনিত আকৌ জেঠিটো ক'ৰ পৰা পৰিলহি নিশ্চয় সেইজনীৰ নজৰ লাগিল সেইবাবে এনেকুৱা হ'লে মই পায়সখিনিত কিমান যে কাজু আৰু কিচমিচ দিছিলোঁ মালতীয়ে পায়সখিনি পেলাবলৈ লৈছিল কিন্তু তেতিয়াই পটককে তাই ৰৈ গ'ল এই পায়সখিনি পেলাই দিয়াতকৈ পায়সখিনি মই পিংকিকে দি দিওঁগৈ পায়সখিনি দেখিলে তাই বৰ ভাল পাব আৰু কেইদিনমানলৈ তাইৰ মনটো ভালো লাগি থাকিব সেইখিনি কৈ মালতীয়ে পায়সখিনি পিংকিক দিলে গৈ ঐ ছোৱালী কালিৰ পৰা পায়স পায়স কৰি আছিলি নহয় ল এইখিনি পায়স সঁচাকৈ এই পায়সখিনি মোৰ বাবে আনিছা তোৰ বাবেই আনিছোঁ তই মোক যিমান বেয়া বুলি ভাব মই সিমান বেয়া নহয় এতিয়া এইখিনি সোনকালে খা আৰু কামত ধৰ হ'ব খুৰী তাৰ পাছত পিংকিয়ে পায়সখিনি খাবলৈ ধৰিলে কিন্তু তাই গমেই পোৱা নাছিল সেইখিনি যে বেয়া পায়স আছিল তাইৰ বৰ ভোক লাগি আছিল সেইবাবে তাই কিছু সময়ৰ ভিতৰতেই গোটেইখিনি পায়স খাই শেষ কৰি পেলালে খুৰীয়ে মোক ইমানখিনি পায়স খাবলৈ দিলে তেওঁ কিন্তু বৰ ভাল তাৰ পাছত পিংকিয়ে বাগিচাখন সাৰিবলৈ গ'ল আৰু তাই সাৰি থাকোঁতেই তাইৰ গাটো বেয়া লাগিবলৈ ধৰিলে আৰু তাইৰ মুখৰ পৰা ফেন ওলাবলৈ ধৰিলে খুৰী অ' খুৰী পিংকিৰ চিঞৰ শুনি মালতী তালৈ আহিল আৰু দেখিলে পিংকিৰ মুখৰ পৰা ফেন ওলাই আছে আৰু তেতিয়াই তাই গম পালে যে পিংকিয়ে জেঠি পৰা পায়সখিনি খোৱাৰ বাবে তাইৰ তেনেকুৱা হৈছে খুৰী মোৰ কিবা এটা হৈছে আপুনি মোক বচাওক এইজনীক যদি এতিয়া মই ডক্টৰৰ ওচৰলৈ লৈ যাওঁ তেতিয়াহ'লে মোৰ সকলোবোৰ কথা ওলাই পৰিব মৰে যদি মৰক এইজনী মৰিলে ভালেই হ'ব মালতীয়ে পিংকিক ডক্টৰৰ ওচৰলৈ নিনিলে আৰু পিংকি চটফটাই চটফটাই মৰি থাকিল আৰু পিংকি মৰাৰ বাবে মালতীয়ে এনেকুৱা অভিনয় কৰিছে যেন পিংকি মৰাৰ বাবে সকলোতকৈ বেছি দুখ তাকেই পাইছে এইবোৰ কি হৈ গ'ল মালতী ধৈৰ্য ধৰা কিন্তু মই এটা কথা বুজি পোৱা নাই পিংকিৰ ইমান পটককে কি হৈ গ'ল মই যেতিয়া ইয়ালৈ আহিছিলোঁ তেতিয়া তাইক ইয়াতে এনেকৈয়ে পৰি থকা দেখিছিলোঁ পিংকি কেনেকৈ মৰিল কোনেও একো গম নাপালে কিন্তু মালতীয়ে মনে মনে বহুত ফূৰ্তি পালে পিংকি মৰাৰ বাবে কিন্তু তাই গমেই পোৱা নাছিল তাই কৰা বেয়া কৰ্মবোৰৰ বাবে তাই অতি সোনকালেই শাস্তি ভুগিবলগীয়া হ'ব তেনেকৈয়ে এদিন মালতীয়ে দেখিলে তাইৰ ৰুমত বহুত জেঠি ঘূৰি ফুৰিছে হে ভগৱান মোৰ ৰুমটোলৈ ইমানবোৰ জেঠি ক'ৰ পৰা আহিল মালতীয়ে জেঠিবোৰ খেদি তাৰ পৰা যাবলৈ লৈছিল কিন্তু তেতিয়াই তাই বাহিৰত কাৰোবাৰ মাত শুনিলে আৰু মাতটো শুনি তাই বাহিৰলৈ ওলাই গ'ল আৰু বাহিৰলৈ ওলাই গৈ তাই আচৰিত হৈ গ'ল কাৰণ তাইৰ সন্মুখত এজনী চোৰেল ৰৈ আছিল
ঐ মোৰ বৰ ভোক লাগিছে, মোৰ বাবে পায়স আন গৈ যা, মই পায়স খাই বৰ ভাল পাওঁ। মালতীয়ে চোৰেলজনীক দেখি চিঞৰ বাখৰ কৰি ভিতৰলৈ গ'ল আৰু মহেশক সকলোবোৰ কথা ক'লে। কথাবোৰ শুনি মহেশ বাহিৰলৈ ওলাই আহিল, কিন্তু এয়া কি, বাহিৰত দেখোন কোনোৱেই নাছিল। চোৰেলজনী ক'ত গ'ল? মালতী তুমি পাগল হলা নেকি, যোৱা শুই থাকা গৈ। মালতী চুপচাপ গৈ শুই থাকিলে গৈ, কিন্তু সেইবোৰ বন্ধ হোৱা নাছিল। পিছদিনা যেতিয়া মালতীয়ে পাকঘৰত খাদ্য বনাই আছিল, তেতিয়া তাই ভাজিৰ ঠাইত পায়স দেখিছিল আৰু পায়সবোৰত বহুত জেঠি উঠি আছিল। মোৰ লগত এইবোৰ কি হৈ আছে, মই বাৰু এইবোৰ কি দেখি আছো? মালতীয়ে আকৌ পাকঘৰৰ খিৰিকীখনত সেই চোৰেলজনীক দেখিলে আৰু চোৰেলজনীয়ে আকৌ মালতীক দুয়োখন হাত আগুৱাই পায়স খুজি আছিল। ঐ তই মোক পায়স খাবলৈ দে, তইতো বৰ ধুনীয়াকৈ পায়স বনাব জান। মই পায়স বনাব নাজানো, তই ইয়াৰ পৰা যাগৈ, মইনো তোৰ কি অপকাৰ কৰিলো, তই যে মোক অশান্তি কৰি আছহি। মই তোৰ ওচৰলৈ পায়স বিচাৰিহে আহিছো, মোৰ বৰ ভোক লাগিছে, তই মোক অকণমান পায়স বনাই দি দে আৰু তাৰ পাছত মই ইয়াৰ পৰা গুচি যামগৈ। মই পায়স বনাব নোৱাৰো, তই ইয়াৰ পৰা যাগৈ, যাগৈ তই ইয়াৰ পৰা। তেতিয়াই তালৈ মহেশ আহিল আৰু মালতীয়ে তেনেকৈ অকলে অকলে বকি থকা দেখি সি আচৰিত হৈ গ'ল। তোমাৰ কি হৈছে বাৰু, তুমি যে এনেকৈ অকলে অকলে বকি আছা আৰু তুমি কান্দি আছা কিয়? মোক বচাওক, মোক বচাওক। কিন্তু তোমাক কাৰ পৰা বচাম? সেই চোৰেলজনী আকৌ আহিছিল। কোন চোৰেল আৰু কত আছে চোৰেলজনী? এতিয়াই আহিছিল ইয়ালৈ পায়স খোজা চোৰেলজনী। চোৰেলজনীয়ে মোৰ ওচৰলৈ পায়স বিচাৰি আহিছিল। সেই চোৰেলজনীয়ে প্ৰত্যেক দিনাই মালতীৰ ওচৰলৈ পায়স খুজি আহিছিল আৰু সেইবোৰৰ বাবে দিনক দিনে মালতীৰ অৱস্থা বেয়া হ'বলৈ ধৰিছিল। মালতীৰ তেনেকুৱা অৱস্থা দেখি মহেশে মালতীৰ মাকলৈ ফোন কৰি সকলোবোৰ কথা ক'লে আৰু পিছদিনা মালতীৰ মাকে এজন ৰান্তিকক লৈ মালতীৰ ঘৰলৈ আহিল। মা, মোৰ কথা কোনেও বিশ্বাস নকৰে, মই সঁচাকৈ কৈছো, পায়স খোজা চোৰেলজনী মোৰ ওচৰলৈ সদায়েই আহে। মালতী, মহেশে মোক সকলোবোৰ কথা কৈছে, সেইবাবে মোৰ লগত মই এজন বাবাক লৈ আহিছো, তেওঁ সকলোবোৰ ঠিক কৰি দিব। বাবাজনে চাৰিওফালে ধ্যান কৰি চালে আৰু তেতিয়াই তেওঁৰ কিবা অনুভৱ হ'ল। এই ঘৰখনত কাৰোবাৰ মৃত্যু হৈছে নেকি? হয় বাবা, কিছুদিনৰ আগত মোৰ ভতিজীজনীৰ মৃত্যু হৈছিল। কিন্তু কিয় সুধিলে? আচলতে সেই ছোৱালীজনী নিজেই মৰা নাছিল, সেই ছোৱালীজনীকে কোনোবাই মাৰি পেলাইছিল। এইবোৰ আপুনি কি কৈছে বাবা, এতিয়াই সকলোবোৰ গম পাই যাবা আৰু বা। বাবাজনৰ কথা শুনি মালতীয়ে বহুত ভয় খালে। তাৰ মানে তুমি সেই চোৰেলজনীক তোমাৰ আশে পাশে দেখি থাকা, কি কয় সেই চোৰেলজনীয়ে তোমাক? পায়স খোজে বাবা। তুমি এটা কাম কৰা, তুমি এতিয়াই পাকঘৰলৈ যোৱা আৰু ধুনীয়াকৈ পায়স অলপমান বনাই আনাগৈ। বাবাজনে কোৱাৰ বাবে মালতীয়ে ধুনীয়াকৈ পায়স বনাই আনিলে। সেই পায়সখিনি বাবাজনে ঘৰটোৰ মাজতে ৰাখিলে আৰু বাতিটোৰ চাৰিওফালে গোল বনাই দিলে আৰু বাবাজনে মন্ত্ৰ মাতিবলৈ ধৰিলে আৰু তেতিয়াই বাতিটো লৰচৰ কৰিবলৈ ধৰিলে আৰু তেতিয়াই তালৈ সেই চোৰেলজনী আহিল আৰু সেই চোৰেলজনীয়ে একেথিৰে সেই পায়সখিনিলৈ চাবলৈ ধৰিলে। পায়স, পায়স লাগে মোক, পায়স লাগে মোক। এই পায়সখিনি তই তেতিয়াহে পাবি যেতিয়া তই কবি তই এই মহিলাগৰাকীক কিয় অশান্তি কৰি থাক। মই কাকো অশান্তি কৰা নাই, এই মহিলাগৰাকীয়েহে মোক অশান্তি কৰিছিল। মই সেইদিনা গোটেই দিনটো ভোকত আছিলোঁ আৰু সেইদিনা এই মহিলাগৰাকীয়ে পায়স বনাইছিল, কিন্তু মোক অকণমানো পায়স খাবলৈ দিয়া নাছিল। কিন্তু পাছদিনা মোক বহুত পায়স খাবলৈ দিলে আৰু সেই পায়সখিনি খায়েই মই মৰি থাকিলোঁ। এইবোৰ কি কথা কৈ আছে? এই কথাবোৰ তোমাৰ পত্নীয়েহে তোমাক ক'ব পাৰিব। মই আকৌ কি ক'ম, এইবোৰ কি কথা কৈ আছে মই একোৱেই বুজি পোৱা নাই। ঐ তই সকলোবোৰ জান? আচলতে সেইদিনাৰ পায়সখিনিত জেঠি পৰি গৈছিল আৰু সেই পায়সখিনিকেই মই পিংকিক খাবলৈ দিলোঁ আৰু সেইখিনি খায়েই পিংকি মৰি থাকিল। এইজনীয়ে মোক বহুত অত্যাচাৰ কৰিছিল আৰু দিনৰে দিনটো একো খাবলৈও দিয়া নাছিল। মোক ক্ষমা কৰি দিয়া, মোৰ ভুল হৈ গ'ল। তই এই সমস্যাটোৰ পৰা ওলাবলৈ হ'লে তই এটা কাম কৰিব লাগিব, তই প্ৰত্যেক অমাৱস্যাৰ ৰাতিৰ দিনা পায়স বনাই চোৰেলজনীক দি থাকিব লাগিব। এনেকুৱা নকৰিলে কিন্তু চোৰেলজনীয়ে তোক সদায়েই অশান্তি কৰি থাকিব। তাৰ পাছত বাবাজনে পায়সখিনি চোৰেলজনীক দিলে আৰু চোৰেলজনীয়ে পায়সখিনি বৰ ধুনীয়াকৈ খালে। তাৰ পাছৰে পৰা মালতীয়ে প্ৰত্যেক অমাৱস্যাৰ ৰাতি পায়স বনাই চাদৰ ওপৰত থৈ আহে আৰু সেই চোৰেলজনীয়ে আহি পায়সখিনি খাই যায়হি।